নমস্কাৰ, মই বৰ্তমান উপস্থিত আছোঁ নেহেৰু ষ্টেডিয়ামত আৰু নেহেৰু ষ্টেডিয়ামত চলি আছে আণ্ডাৰ 19 ইণ্টাৰ অৰ্গেনাইজেশ্যন ক্ৰিকেট মিট আৰু আজি ইতিমধ্যে এখন মেচ ইতিমধ্যে শেষ হৈছে আৰু ইয়াতে উদ্বোধনী অনুষ্ঠান আছিলে এই ক্ৰিকেট মেচখনৰ। আজি মোৰ লগত উপস্থিত আছে অসম ক্ৰিকেট সন্থাৰ সন্মানীয় উপসভাপতি লগতে বাট ক্ৰিকেট ক্লাবৰ সভাপতি ৰাজদীপ উদা ডাঙৰীয়া। প্ৰথমতে আপোনাক বিশেষ অনুষ্ঠানত স্বাগতম জনাইছোঁ যিহেতু আপোনালোকৰ তত্বাৱধানত বা উদ্যোগত আপোনালোকে ইণ্টাৰ অৰ্গেনাইজেশ্যন ক্ৰিকেট মিট অনুষ্ঠিত কৰিছে, অষ্টম সংখ্যক ক্ৰিকেট মিট অনুষ্ঠিত কৰিছে, কি অনুভৱ? অনুভৱটো ভাল। মই প্ৰথমে ধন্যবাদ জনাইছোঁ চাউচৰীয়াৰ ফেমিলিলৈ। এই টুৰ্ণামেণ্টটো আমি পেণ্ডেমিকৰ আগলৈ পাতি আছিলোঁ কিন্তু পেণ্ডেমিকৰ মাজত বন্ধ কৰিব লগা হ'ল। তাহাঁতৰ ফেমিলিক আশ্বনী আছে বা বিনোদ চাউচৰীয়া তেখেতৰ পুত্ৰ, তেখেতে ৰিকুৱেষ্ট কৰোঁতে তেখেতৰ ৰিকুৱেষ্টটো ৰাখিলে। মই প্ৰথমে তাহাঁতক ধন্যবাদ জনাইছোঁ কি তাহাঁতে এই টুৰ্ণামেণ্টটো আৰু ৰিভাইভ কৰাৰ কাৰণে আমাক যে এনকাৰেজ কৰিছে। যিহেতু 20 অভাৰৰ খেল পাতে মানুহে বা বিভিন্ন অভাৰৰ খেল পাতে কিন্তু এইখন 50 অভাৰৰ খেল হয়, এইটো এটা ব্যতিক্ৰমী হয় কাৰণ অসমত বা গুৱাহাটীত 50 অভাৰ খেল খুব কম হয়। তাৰ টুৰ্ণামেণ্টৰ অভাৱৰ কাৰণে বহু খেলুৱৈ অসুবিধাৰ সন্মুখীন হয় কিন্তু বৰ্তমান সময়ত আহি আছে এদিনীয়া বিশ্বকাপো আহিছে 50 অভাৰ, এনেকুৱা ধৰণৰ কিছুমান কথা থাকে। গতিকে আপোনালোকে বাট ক্ৰিকেট ক্লাবে যিটো উদ্যোগ লৈছে 50 অভাৰৰ খেলৰ, গতিকে এই সন্দৰ্ভত কি ক'ব আপুনি? হয়, একচুৱেলি ঠিকে কৈছে, 50 অভাৰৰ খেল খুব কমেই হয়, স্পেচিয়েলি জুনিয়ৰ লেভেলততো আৰুৱে নহয়। মই যিমান জানো 20-20 অভাৰ কৰি পেলাই টুৰ্ণামেণ্ট এটা পাতি শেষ কৰি থৈ দিয়ে। কিন্তু আমাৰ এইটো ইণ্টেনশ্যন আছিল কি যোনখিনি জুনিয়ৰ প্লেয়াৰ সেইখিনিকো এটা সুযোগ দিয়া যায় 50 অভাৰ্ছৰ, চ' যে তাহাঁতে মেণ্টেলি সেইটো ফ্ৰেম অফ মাইণ্ডত আহে কি 50 অভাৰ খেলো অনুভৱ কৰক কি 20-20 অভাৰ কি জলদি খেলি তেলি পেলাই ওলাই যাওক। বাট নহয়, 50 অভাৰটো অলমষ্ট আজিকালি অলপ তলপ টেষ্ট মেচৰ নিচিনাই হৈ গৈছে বুলি ক'ব পাৰে। এজন প্লেয়াৰে সেইখিনি সময় পায় কি এটা বোলে মই প্ৰথম কেই অভাৰমান খেলি লৈ পিছত মই স্ক'ৰটো আৰু আগবঢ়াই লৈ যাব পাৰোঁ, আৰু বলাৰ হ'লেও এটলিষ্ট 10 অভাৰ মিনিমাম পায় ভালৰ এটাৰ। চ' আমাৰ আইডিয়াটো এইটোৱে আছিল কি এটলিষ্ট 18 আণ্ডাৰ যোনটো 19ৰ প্লেয়াৰখিনি সেই সুযোগটো পায় কি এটা 50 অভাৰ্ছৰ টুৰ্ণামেণ্ট খেলিব পায়, কাৰণ সেনেকুৱা টুৰ্ণামেণ্ট গুৱাহাটীত বা অসমত খুব কমেই আছে 50 অভাৰ্ছৰ জুনিয়ৰ লেভেলত। চ' আমাৰ আইডিয়াটো সেইটোৱে, চ' দেট তাহাঁতে এটা এক্সপিৰিয়েঞ্চ হয়, নহ'লে এই এই এজ গ্ৰুপত এনেকুৱা টুৰ্ণামেণ্ট নাই অসমত। যদিও 50 অভাৰ খেল পাতিছে কিন্তু কালি দিনটো দেখা গৈছিলে যে প্ৰায় 43 অভাৰ মানতে অল আউট হৈ গৈছে বা আজিৰ দিনটোতো 35 অভাৰ মানতে ধৰি লওক খেল খতম হৈ গৈছে। গতিকে 50 অভাৰ এতিয়ালৈকে খেলিব পৰা হোৱা নাই কিন্তু খেলুৱৈসকল আণ্ডাৰ 19 যিখন খেলি ইয়াতে খেলি আছে, এই সন্দৰ্ভত কি ক'ব আপুনি? হয়, একদম ঠিক কথা কৈছে। এইটো ক্ষেত্ৰত মই এইটোৱেই ক'ব খোজোঁ কি আমাৰ যোনখিনি টীমখিনি জইন কৰিছে তাহাঁতৰ টীম কোচ বা টীম মেনেজমেণ্টৰ কি প্লেয়াৰখিনিক সেনেকৈ প্ৰিপেয়াৰ কৰক তাহাঁতে টুৰ্ণামেণ্টটোৰ কাৰণে। ৰাতিপুৱা যেতিয়া এটা টীম মিটিং হয় প্লেয়াৰখিনিক এইটো কওক কি এইটো দৌৰাদৌৰি কৰি যেন খেলখন খেলি পেলাই ওলাই নাহে তাহাঁতে, এটা পেচেণ্টলি খেলক, সময় লওক, কাৰণ এণ্ড অফ দ্য ডে ক্ৰিকেট ইজ অলছ' এ গেম অফ পেচেঞ্চ, ইভিন 20-20টো পেচেঞ্চ লাগে। তেতিয়া যদি টিকি যায় প্লেয়াৰ এজনে এটা চেঞ্চুৰী মৰা এটা খুব ডাঙৰ কাম, ডাঙৰ কথা নহয় এটা 50 অভাৰ্ছত। চ' মোৰ মেছেজটো এইটোৱে থাকিব টীমবিলাকলৈ কি যোনখিনি বেটছমেন তাহাঁতে অলপ পেচেণ্টলি খেলক যেন, সেইটো হয়। আপুনি ঠিকেই কৈছে, প্ৰথমটো খেলখন ইমান লাষ্ট নকৰিলে, আমি আশা ৰাখিছোঁ কি টুৰ্ণামেণ্টটো এতিয়া কি এইটো মেছেজটো যাব এতিয়া লাহে লাহে টীমবিলাকৰ মাজত কি নাই এইটো আমাৰ উদ্দেশ্যটো কি এজ এ অৰ্গেনাইজেশ্যন কি এইটো নহয় কি জাষ্ট টুৰ্ণামেণ্টটো পাতিব লাগে। কালি এগৰাকী খেলুৱৈ খুব সুন্দৰ প্ৰদৰ্শন কৰিছে, উই আৰ নৰ্থ ইষ্ট দলৰ ৰাজবীৰ সিঙে, তেখেতে অৰ্ধশতকীয় ইনিংছ খেলিলে আৰু আজিৰ দিনটোত এগৰাকী খেলুৱৈয়ে তেখেতে 5টা উইকেট দখল কৰিবলৈ সক্ষম হৈ পেলাই মেন অফ দ্য মেচৰ সন্মান উতলিব সক্ষম হৈছে। গতিকে দুগৰাকী প্ৰতিভা বা এনেকুৱা ধৰণৰ প্ৰতিভা ইয়াৰ পৰা মানে ওলাই যাব কিভাৱে আপুনি? হয়, সেইটো এটা খুব ভাল কথা, যদি ইয়াৰ পৰা প্লেয়াৰ ওলাই আহে এনেকুৱা এটা টুৰ্ণামেণ্টৰ পৰা। আমি আগতো দেখিছোঁ আণ্ডাৰ 19ৰ এই টুৰ্ণামেণ্টটোত ভালেখিনি প্লেয়াৰ, এতিয়া ষ্টেট খেলি থকা প্লেয়াৰ বা ৰিয়ানৰ নামে ল'লোঁ বা এনেকুৱা দুই এজন প্লেয়াৰ এতিয়া যোনে ষ্টেট আণ্ডাৰ 25 আৰু ছিনিয়ৰ টীমতো খেলিছে আৰু খেলি আছে। চ' আমাৰ একচুৱেলি আইডিয়াটো এইটোৱে কি ইয়াৰ পৰা আমি স্পট কৰি পেলাই যদি ভাল প্লেয়াৰ ওলাব পাৰোঁ অসমলৈ ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে। আপুনি বাট ক্ৰিকেট ক্লাবৰ লগত কেতিয়াৰ পৰা জড়িত হৈছে, কোন চনৰ পৰা জড়িত হৈ আছে আপুনি? মই 2006ৰ পৰা জড়িত হৈ আছোঁ এই ক্লাবটোৰ লগত। কিবা স্মৰণীয় মুহূৰ্ত আছে নেকি বাট ক্ৰিকেট ক্লাবৰ লগত আপোনাৰ? এনেকুৱা আমি একচুৱেলি মোৰ মষ্ট মেমৰেবল যোনটো আপুনি সুধিছে, যদি আমি APCC টুৰ্ণামেণ্টটো জিকিছিলোঁ আজি 4-5 বছৰ আগত, সেইটোৱে এতিয়ালৈ মষ্ট মেমৰেবল বুলি ক'ব পাৰোঁ ফ্ৰেংকলি। যিহেতু আপুনি অসম ক্ৰিকেট সন্থাৰো এগৰাকী সন্মানীয় উপসভাপতিৰ দৰে গুৰুদায়িত্ব আপুনি পালন কৰি আছে আৰু সন্মুখত আহি আছে আপোনাৰ আন্তঃৰাষ্ট্ৰীয় 2খনকৈ মেচ IPLৰ, প্ৰথমবাৰৰ কাৰণে গুৱাহাটীত IPL অনুষ্ঠিত হ'ব, সেই সন্দৰ্ভত অলপ জানিব বিচাৰিছোঁ।
হয় যে কি আপনি গম পাইছেই দুখন খেল হব রাজস্থান রয়্যালসৰ 5 আৰু 8 তাৰিখে ইভিন আমি এজ এছোসিয়েশন বিৰাট ইগৰলি ওয়েট কৰি আছো আৰু আমাৰ আশা এটোৱে কি খেলকেখন ভাল কৰি পাতা আমাৰ এটো উদ্দেশ্য আৰু আশা কি গুৱাহাটীৰ বাকি আৰু নৰ্থ ইষ্টৰ সবে যেন খেলখন ভাল কৰি উপভোগ কৰিব পাৰে সেইটোৱে আমাৰ আশা আৰু এক্সপেক্টেশ্যন আমি এইটো কৰিম বুলি ভাবিছোঁ আৰু সেইভাৱে যি ভাৰত আৰু শ্ৰীলংকাৰ মাজত যিখন আন্তঃৰাষ্ট্ৰীয় মেচ অনুষ্ঠিত হৈছিলে এদিনীয়া তাতে তৰংগ গগৈদেৱে তেখেতে কথা উল্লেখ কৰিছিলে যে ফ্লাইট লাইটৰ যিটো কথা উল্লেখ কৰিছে চেঞ্জ কৰিবৰ কাৰণে সময় নাপালে গতিকে এই মেচৰ আগত আই পি এলৰ আগত সেই ফ্লাইট লাইটটো চেঞ্জ কৰা হ'ব নেকি হয় আপোনালোকে গম পাইছেও পায় বা এইটো কথা কি এই লাইটখিনি এতিয়া আমাৰ চেঞ্জ হৈ আছে পৰ্চাপাৰা ষ্টেডিয়ামত আগৰ যোনখিনি মেটেল হেলাইট লাইট আছিল এতিয়া এল ই ডি লাইটলৈ চেঞ্জ হৈ অলমষ্ট কাম হৈয়ে গৈছে আৰু কেইদিন মাত্ৰতে এইখিনি লাইট জ্বলোৱা আৰম্ভ হ'ব আৰু এল ই ডি লাইটৰতো আপুনি এডভান্টেজখিনি জানেই আৰু চ' আপোনালোকে এইবাৰ খুব ভাল কৰি খেলখিনি উপভোগ কৰিব পাৰিব সেইখিনিয়ে আৰু ক'ব পাৰোঁ আৰু মই ৰিয়ান পৰাগে ঘৰুৱা মাটিত প্ৰথমবাৰৰ বাবে আই পি এল খেলিবলৈ আহিব গুৱাহাটী গতিকে ৰিয়ান পৰাগক লৈ কি আশা আছে ৰাজস্থান ৰয়েলছৰ খুবেই আশা আছে ৰাজস্থান ৰয়েলছৰো আশা আছে আৰু আমাৰ অসমবাসী বুলি আমি আশা এটা ৰাখিছোঁ কি ৰিয়ানে ইয়াতে দুখন মেচত যেন ভাল স্ক'ৰ দুটা পায় আৰু ৰিয়ানৰ এটা ভাল ফেন ফল'য়িঙো আছে আমাৰ পুৰা অসমত আৰু নৰ্থ ইষ্টত আপোনালোকে জানে এটা টাউন ক্লাবৰ টুৰ্ণামেণ্ট এটা হৈ আছে জাজ ফিল্ডত তাতে ৰিয়ানে অলমষ্ট আই থিংক দুটা চেঞ্চুৰী মাৰিলে আৰু ইটালৈ হায়েষ্ট স্ক'ৰ পুৰা টুৰ্ণামেণ্টটোত সি ভাল খেলি আছে ফৰ্মত আছে আৰু আশা ৰাখিছোঁ সেই ফৰ্মটো সি আই পি এল মেচ দুখনতো যেন ৰাখে যিহেতু ৰাজস্থান ৰয়েলছে ঘৰুৱা গ্ৰাউণ্ড হিচাপে ছিলেক্ট কৰিছে বৰষাপাৰা ষ্টেডিয়াম গতিকে তেখেতসকলে অনুশীলনৰ কাৰণে ইয়াতে অহা কথা আছে কেতিয়া মানে অহা পৰিকল্পনা কৰিছে মই যিমান খবৰ পাওঁ তাহাঁতে 5 তাৰিখৰ পৰা প্ৰেক্টিচ এটা ছেশ্যন কৰিব 5 মাৰ্চৰ পৰা এসপ্তাহ নে 10 দিনৰ কাৰণে সেইটো খবৰ আহিছে আমাৰ তালৈ 2 দিনত সেইটো ফাইনেল গম পাম আৰু আমি এইবিলাক ৰেডি হৈ আছোঁ তাহাঁতৰ কাৰণে যি এৰেঞ্জমেণ্ট কৰিব লাগে তাহাঁতৰ মেনেজমেণ্টৰ মানুহ আছে আমাৰ ইয়াতে ছাজেশ্যনবিলাক দি আছে উই আৰ প্ৰিপেয়াৰ্ড ফৰ দেম টু হোষ্ট দেম ইন গুৱাহাটী যিহেতু এদিনীয়া বিশ্বকাপো ভাৰতত অনুষ্ঠিত হ'ব এবাৰ গতিকে বৰ্ষা পৰাৰ কথাও চিন্তা চৰ্চা চলি আছে গতিকে অসম ক্ৰিকেট সন্থা তাৰ বাবে কিমান সাজু হৈ আছে এদিনীয়া বিশ্বকাপৰ বাবে ইয়াত যদি অনুষ্ঠিত হয় এখন দুখন মেচ হয় আমাৰ উদ্দেশ্য এইটোৱে থাকিব কি আমি খেল পাই থাকিলে বোলে যোৱাবাৰ ওৱান ডে এখন পালোঁ এতিয়া আই পি এল পাইছোঁ দুখন আমাৰ উদ্দেশ্য এই খেলবিলাক ভাল কৰি পাতি থাকিব লাগিব যদি আমি খেলবিলাক ভাল কৰি পাতি থাকোঁ এইবিলাক ফিডবেকবিলাক যোনটো বি চি চি আইত যায় সেই বেচিছৰ ওপৰত যে পিছে কওক আপুনি ৰান হৈ আছে দেখিছে বিৰাট কোহলিও এইবাৰ চেঞ্চুৰী মাৰিলে আমাৰ ফিল্ডৰ যোনটো ৰিপৰ্ট যিমান মই গম পাওঁ খুব ভাল ৰিপৰ্ট এটা আছে ফিল্ডখনত ফেচিলিটিজ লৈ খুব ভাল এটা ৰিপৰ্ট আছে চ' আমি আশাবাদী কি গুৱাহাটীত ওৱান ডে ৱৰ্ল্ড কাপৰ খেল পাব এতিয়া কেইখন পাব কাৰ খেল পাব সেইবিলাক আমি এতিয়া একো গম পোৱা নাই দাদা যেতিয়া আপুনি উল্লেখ কৰিছে যে বৰ্ষাপাৰা যিখন উইকেট এই উইকেটখনক লৈ পেলাই বি চি চি আইও চকু পৰিছে যিহেতু ইয়াত কেইবাখনো আন্তঃৰাষ্ট্ৰীয় মেচ আকৌ বিগত সময়ত অনুষ্ঠিত হৈছিলে আকৌ আগন্তুক সময়তো হয়তো অনুষ্ঠিত হ'ব বা দুখনকৈ আই পি এল মেচ আহি আছে গতিকে ইয়াত খুব মানে ৰান হয় গতিকে বিৰাট কোহলি ইয়াতে চেঞ্চুৰী মাৰিছে আৰু শ্ৰীলংকাৰ অধিনায়ক দাসুন চনকা ইয়াতে চেঞ্চুৰী মাৰিছে গতিকে এখন উইকেট এখন ধুনীয়া উইকেট বি চি চি আই কিৰতীসকলে বৰ ধুনীয়াকৈ ইয়াতে বনাইছে হয় সেইটো তাহাঁতক ক্ৰেডিট দিব লাগিব আৰু কি তাহাঁতে উইকেটটো মানে ইমান ধুনীয়াকৈ এনেকুৱা নহয় খালী এটা ছাইডে বেটিং কৰি নেক্সট ছাইডটো খুব জল্দি অল আউট হৈ যায় অলমষ্ট লাষ্ট মমেণ্টলৈ মানে চেজ হৈ থাকে সেইটোৰ কাৰণে স্পেক্টেটৰ কাৰণে খুব ভাল কি তাহাঁতে পুৰা খেলখন উপভোগ কৰিব পাৰে পুৰা লাষ্টলৈ এটা মানে এনেকুৱা এটা ছিটুৱেশ্যনত থাকে কি কোন জিকিব হাৰিব অভিয়াছলি চবে বিচাৰে কি ইণ্ডিয়াই জিকিব লাগে আমাৰো ভাল কথা কি ইয়াৰে আমাৰ একচুৱেলি খুব ভাল ফেচিলিটিজখিনি এ চিৰ খুব ভাল যোনখিনি মই দেখিছোঁ এতিয়ালৈ যিহেতু ৰিয়ান পৰাগ আছিলে বা আগতে আবুন আছেম আছিলে গতিকে ভাৰতীয় জাতীয় দলত এতিয়ালৈকে কোনো কিন্তু স্থান পোৱা নাই ছিনিয়ৰ দলত গতিকে আপুনি কিমান আশাবাদী আছে অসমৰ এগৰাকী খেলুৱৈ জাতীয় দলত স্থান লাভ কৰিব নহয় এজ এ অসমীয়াটো আশাবাদী খুবেই কি কেতিয়াবা এজন অসমৰ পৰা ইণ্ডিয়া ছিনিয়ৰ টীমত অসমীয়া ল'ৰা এজন খেলিব পায় সেইটোৰ কাৰণে আমাৰ দায়িত্ব বা আমি এইটোৱে ৰেছপঞ্চিবিলিটি এছ'চিয়েশ্যন আমি প্লেয়াৰখিনিক কি সুযোগ দিব লাগে ফেচিলিটি দিব লাগে বা তাহাঁতে কি বিচাৰিছে আমি বিচাৰোঁ কি তাহাঁতে যোনখিনি পাইছে চান্স হয় আণ্ডাৰ 19 খেলিব বা 25 বা ছিনিয়ৰ টীমত তাহাঁতে পাৰফৰ্মেঞ্চ দিব লাগিব মেইন কথা হ'ল কি প্লেয়াৰখিনি ৰান কৰিব লাগিব যদি বেটছমেন হয় ফিটনেছ থাকিব লাগিব আৰু বলাৰ হ'লে উইকেট পাব লাগিব চ' আৰু এজ এ টীমো ভাল খেলিব লাগিব চ' আমাৰ মেইন কথা প্লেয়াৰখিনি স্ক'ৰ কৰিব লাগিব পাৰফৰ্মেঞ্চ কৰিব ডমেষ্টিক ক্ৰিকেটত আই পি এলত কৰিলেতো অফক'ৰ্ছ ফ'কাছত আহিয়ে যায় বাট ডমেষ্টিক ক্ৰিকেটতো পাৰফৰ্মেঞ্চটো লাগিব তেতিয়া আমি
এটা আগলৈ ক'ব পাৰিম বাট আশা ৰাখিছোঁ কি জল্দিলৈ কোনোবা এজন অসমৰ পৰা খেলিব ইণ্ডিয়া টীমলৈ ইণ্ডিয়া টীমত খেলিব পৰা ক্ৰিকেটাৰ আপোনাৰ দৃষ্টিত কোন আছে আপুনি যদি ব্যক্তিভাৱে মানে চাই ৰিয়ান পাৰ্কৰ নামটো আপুনি নক'লে হ'ব যিহেতু আমি ৰিয়ান পাৰ্কৰ কথা সকলোৱে জানো ৰিয়ান পাৰ্কৰ পাছত আৰু কোন কোন আছে অনেষ্টলি ছিনিয়ৰ টীমত এজ ছাচ মই জুনিয়ৰ প্লেয়াৰ সেনেকুৱা এতিয়া নাম ক'ব পৰাৰ প্লেয়াৰ পোৱা নাই এতিয়া বিজয় হাজাৰ টীমতো কিন্তু ভাল ক্ৰিকেটাৰ আছিলে হয় বিজয় জুনিয়ৰ লেভেলতো ভাল খেলি অসমে আগতেও ভাল খেলিছে এতিয়াও ভাল খেলি থাকে বাট ছিনিয়ৰ লেভেলত আই থিংক যোনবিলাক খেল হয় সেইবিলাকত স্ক'ৰ আৰু কৰিব লাগিব এনেও আমাৰ হোৱাইট বল ক্ৰিকেটত এইবাৰ ভাল খেলিছে অসমে ছেমি ফাইনেললৈ গৈছে বাট কনচিষ্টেণ্ট হ'ব লাগিব অহা ছিজনতো কনচিষ্টেণ্টলি পাৰফৰ্ম কৰিব লাগিব চাওঁ এতিয়া আশা ৰাখিছোঁ যিহেতু আৰু দুদিনমানৰ পাছতে মহিলাৰ প্ৰিমিয়াৰ লীগ আৰম্ভ হ'ব WPL গতিকে অসমৰ এগৰাকী কন্যাই মঙলদৈ কন্যা জিন্তিমণি কলিতা ইতিমধ্যে মুম্বাই ইণ্ডিয়ানছৰ অনুশীলন শিবিৰত অনুশীলন চলাই আছে গতিকে অসম ক্ৰিকেট সন্থা তেখেতক লৈ পেলাই কিমান আশাবাদী না আশা ৰাখিছোঁ ভাল খেলে আৰু তেখেত টীমত পায় মেইন ইলেভেনত পায় আমাৰ পৰা তেখেতলৈ বেষ্ট উইচেছ থাকিল আৰু যেন তেখেতে পাৰফৰ্ম কৰে শেষত আপোনাৰ অসম ক্ৰিকেটক লৈ কি আশা আৰু প্ৰত্যাশা আছে আপুনি এগৰাকী সন্থাৰ উপসভাপতি হিচাপে বা এগৰাকী আপুনি খেলুৱৈ হিচাপে বা বেট ক্ৰিকেট ক্লাবৰ এগৰাকী উপসভাপতি হিচাপে কি আশা আছে অসম ক্ৰিকেটক লৈ পেলাই আশা এইটো কি আমি আপুনি জানে ইয়াৰ আগৰ যোনজন এপেক্স কাউঞ্চিল বডিটো আছিল আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ ৰমেন দা প্ৰেচিডেণ্ট আৰু দেৱজিৎ শইকীয়া ছেক্ৰেটাৰী লগত যোনখিনি পাঁচজনীয়া মেম্বাৰ আছিল যোনখিনি কাম তাহাঁতে লৈছে আঁচনি ডেভেলপমেণ্ট অফ ফিল্ড ডেভেলপমেণ্ট অফ প্লেয়াৰ সেইখিনি আঁচনি আমি আগবঢ়াই লৈ যাই পেলাই আমাৰ মেইন অবজেক্টিভ হ'ব কি কেনেকৈ অসম ক্ৰিকেট বা অসমৰ পাৰফৰ্মেঞ্চটো ইন নেশ্যনেল লেভেল ছিনিয়ৰে হওক জুনিয়ৰ হওক সেইটো এটা ভাল এটা পজিশ্যনত আহে আৰু লাষ্ট আশাটো এইটোৱে কি অসমৰ পৰা কেতিয়াবা এটা প্লেয়াৰ এজন আমাৰ টাৰ্মত বা ইন ফিউচাৰ ইণ্ডিয়া খেলে নিশ্চয়কৈ আপোনাক এই মুহূৰ্তত মই ধন্যবাদ জ্ঞাপন কৰিছোঁ থেংক ইউ ছ' মাছ নিশ্চয়কৈ এয়া আছিল অসম ক্ৰিকেট সন্থাৰ সন্মানীয় উপসভাপতি লগতে বাট ক্ৰিকেট ক্লাবৰ সভাপতি ৰাজদীপ ওজা ডাঙৰীয়া তেখেতে উল্লেখ কৰিলে বাট ক্ৰিকেটৰ উদ্যোগত যি আণ্ডাৰ নাইণ্টিন ইণ্টাৰ অৰ্গেনাইজেশ্যন ক্ৰিকেট মিট চলি আছে তাৰ বিষয়ে জনালে লগতে অসম ক্ৰিকেটৰ কথাও তেখেতে জনালে আমি আশা কৰিম যে তেখেতৰ যিবোৰ সপোন আছে অসম ক্ৰিকেটক লৈ পেলাই সেই সপোনে সাকাৰ ৰূপক এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ চাই থাকিব অলিম্পিয়া স্পৰ্টছ ধন্যবাদ